Channel East, the voice of Northeast. বাইহাটা চাৰিআলিৰ কামৰূপ দৰং সীমান্তৰ বৰ্ণদেৰ তিনিখুঁটি জুবিন গাৰ্গৰ কাঞ্চনজংঘাৰ শেষ দৃশ্যাংশৰ দৃশ্যগ্ৰহণৰ বাবে শিল্পীসকল আহি উপস্থিত হয়। তিনিখুঁটি মুখৰ প্ৰাকৃতিক সৌন্দৰ্য দেখি জুবিন গাৰ্গ মুগ্ধ হৈ পৰে। প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ জুবিন গাৰ্গে কাঞ্চনজংঘাৰ শেষৰ দৃশ্যাংশ তিনিখুঁটি মুখত লোৱাৰ সিদ্ধান্ত লয়। লগতে কণ্ঠশিল্পীগৰাকীয়ে কয় যে তিনিখুঁটি মুখত প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰা এক ধুনীয়া ঠাই, সকলোৱে আহি বনভোজ খোৱাৰ এক উপযুক্ত ঠাই। লগতে আন এক বিহু গীতৰ দৃশ্যাংশৰ সময়ত উপস্থিত থাকে নৃত্য পৰিচালক উদয় শংকৰ, লগতে মহাময়ী অভিনেত্ৰী অমৃতা গগৈ আৰু কলা কুশলীসকল। আমাৰ সকলোৰে পৰিচিত জুবিন গাৰ্গৰ লগতে মহাময়ী অভিনেত্ৰী অমৃতা আৰু নৃত্য পৰিচালক উদয় শংকৰে কি কলে কামৰূপ দৰং সীমান্তৰ বিষয়ে শুনক। সকলোকে বিহুৰ শুভকামনা জনাইছো আৰু আজি মই মোৰ লগত আছো মোৰ মহাময় এজন ষ্টুডেণ্ট অখিল, যি ৰেডিঅ'ত মোৰ ষ্টুডেণ্ট আছিল, এতিয়া প্ৰগ্ৰেম কৰি লৈছে, মোৰ লগতো দেখিছে মঞ্চত কেতিয়াবা কেতিয়াবা। এইবাৰ বিহুৰ বাবে সাজু হৈছে অখিল, অখিলৰ আশীৰ্বাদ কৰক আৰু বিহুৰ প্ৰগ্ৰেমৰ বাবে অখিলৰ লগত যোগাযোগ কৰক। মই মোৰ ফালৰ পৰা বহুত বহুত মৰমৰ শুভকামনা জনালোঁ, বৰ ভাল হওক, অখিলৰ গান শুনক, মোৰ গান শুনক, সকলোৰে গান শুনক, আনন্দ কৰক, গোটেই বছৰটো সুন্দৰ কৰক। আজি তিনিখুঁটি মুখলৈ প্ৰথমবাৰ আহিছোঁ। ঠাইডোখৰ সঁচাকৈ ধুনীয়া, নিৰিবিলি পৰিৱেশ, নদীখনৰ পাৰত ধুনীয়া ধুনীয়া গছ, আৰু এই ঠাইখিনিত আমি আজি প্ৰথম মিউজিক ভিডিঅ' শ্বুট কৰিলোঁ। আগত আৰু বিভিন্ন শ্বুট হৈ গৈছে। আশা কৰোঁ এই ঠাইডোখৰলৈ আপোনালোক কেতিয়াবা আহিব, নিশ্চয় ভাল পাব বুলি আশা থাকিল। থেংক ইউ। সকলোৱে দেখিছে ধুনীয়াকৈ নদীৰ পাৰ এটাত কাম কৰি আছোঁ আৰু গীতটো খুব ধুনীয়া, আৰু লগতে জেগাখিনিলৈ আহি পেলাই ভাল লাগিছে, মানুহৰ উৎসাহটো খুব বেছি। আৰু আহি পেলাই মই গম পালোঁ আজি কিছুদিন আগতে জুবিনদাৰ যিখন নতুন ছবি, সেই ছবিখনৰো ইয়াত জুবিনদাৰ আহি পেলাই শ্বুটিং কৰি পেলাই গৈছেহি। গতিকে জেগাখিনি খুব ধুনীয়া আৰু মানুহখিনি যিমানখিনি ৰাইজ ইয়াত গোট খাইছে তেওঁলোকৰ কোঅপাৰেশ্যনটো বিৰাট বেছি ভাল, গতিকে খুব ভাল লাগিছে কাম কৰি পেলাই। বহুত বছৰৰ পিছত এনেকৈ মানুহৰ এটা সমাগম দেখিছোঁ। Channel East, the voice of Northeast.